হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি আপোনালোকক দেখাম নিউ দিল্লীত থকা ইন্দিৰা গান্ধী মেম'ৰিয়েল, য'ত ইন্দিৰা গান্ধীৰ হত্যাস্থল। যি সময়ত তেওঁ প্ৰধানমন্ত্ৰী হৈ আছিলে সেই সময়ত তেওঁ থকা চৰকাৰী আৱাসগৃহটো বৰ্তমান মিউজিয়াম সজোৱা হৈছে, তাকেই দেখাম। প্ৰথমে দেখাই লওঁ আৱাসভৱনটোৰ বাহিৰৰ অকণমান পৰিৱেশ, তাৰপাছত এতিয়া দেখাম তেওঁ হত্যা কৰা স্থল। তেওঁৰে এজন ছিকিউৰিটি গাৰ্ডে তেওঁ হত্যা কৰিছিলে, ইয়াতেই ডিটেইলছ লিখা আছে আৰু কিমান চনত কিমান তাৰিখে তেওঁ হত্যা কৰা হৈছিলে আৰু এইখিনি জেগাতেই তেওঁ হত্যা কৰা হৈছিল। ছিকিউৰিটি গাৰ্ড থা মেডম কা ছিকিউৰিটি গাৰ্ড থা ইয়াহাঁ ইয়াহাঁ সে মেডম ইধৰি থা ওয়াহাঁ সে ইয়াহাঁ সে গোলি মাৰা থা ওয়াহাঁ সে মেডম আ ৰহি থি উসকে ইয়াহাঁ গোলি মাৰা থা ওয়াহাঁ গিৰি থি ওয়াহাঁ হে না ক্লাস উসমে গিৰি থি ওহি মেডম কা নেগি টু ডেথ ওহি হে। সেইকাৰণে এইটো ছাইডে সম্পূৰ্ণ বন্ধ কৰি দিছে, মানুহ যাব নোৱাৰে। আৱাসগৃহটোৰ কাষতে এখন ধুনীয়া লন বনাই দিয়া হৈছে, পৰিৱেশটোৱে বহুত ধুনীয়া লাগিছে সঁচাকৈ। এতিয়া ভিতৰলৈ গৈ আছোঁ। এই ৱেলকামটো যে দেখিছে সোমাই যোৱাৰ আগতে, এইটো হৈছে গছপুলি, গছপুলিৰে ধুনীয়াকৈ কাটি ৱেলকাম কৰি থৈছে। ৰুমটোত সোমাই দেখা পালোঁ ইন্দিৰা গান্ধীৰ ফটোখন বেৰত হেং কৰি থৈছে। এই আৱাসগৃহটোৰ ভিতৰত ইন্দিৰা গান্ধী আৰু ৰাজীৱ গান্ধীয়ে যিখিনি বস্তু ব্যৱহাৰ কৰিছিল প্ৰতিটো বস্তুৱে সযতনে ধুনীয়াকৈ ৰাখি থৈছে। এতিয়া প্ৰথমে দেখাই লওঁ ইন্দিৰা গান্ধীয়ে ব্যৱহাৰ কৰা বস্তুখিনি। এইটো বেডৰুম হয়, যিখিনি বস্তু তেওঁ ব্যৱহাৰ কৰিছিলে সকলোখিনিয়েই আছে। এয়া কিতাপৰ আলমাৰি। এয়া হৈছে ডাইনিং ৰুম। পূজা কৰা ৰুম, মন্দিৰ হয় তেওঁৰ। এই শাড়ীখন যে দেখিছে এইখন পণ্ডিত জৱাহৰলাল নেহেৰুদেৱে ইন্দিৰা গান্ধীক দিছিলে। আৰু এইখন শাড়ীতে তেওঁক গুলিওৱা হৈছিলে। এতিয়াও ধুনীয়াকৈ শাড়ীখন সযতনে ৰাখি থৈছে আৰু চেণ্ডেলযোৰ লগতে আছে বেগটো। এফালে এয়া ৰাজীৱ গান্ধীয়ে ব্যৱহাৰ কৰা বস্তু, এয়া তেখেতৰ ফটো ৱালত হেং কৰি থৈছে।
Rajiv Gandhi bahut dhuniya. তেখেতে ব্যৱহাৰ কৰা চেণ্ডেল লগতে আছে এইজোৰ পায়জামা এফালে এটো ৰাস্তা দিয়ে বাহিৰৰ ৰাস্তাটোলৈ যাব পাৰি কিন্তু বন্ধ কৰি থৈছে ৰাস্তাটো তেখেতৰ গুলি লগা কাপোৰজু জিজু কাপোৰ তেওঁ ব্যৱহাৰ কৰিছিল মৃত্যুৰ সময়ত একেটা তেওঁ ব্যৱহাৰ কৰা বেগ দুটা ধুনীয়াকৈ ৰাখি থৈছে ইন্দিৰা গান্ধী আৰু ৰাজীৱ গান্ধীৰ যিখিনি বস্তু ব্যৱহাৰ কৰিছিলে সেই বস্তুখিনি ধুনীয়াকৈ ইমান বছৰ হ'ল ৰাখি থৈ দিছে ইমান ভাল লাগিছে আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন ঘুৰি ঘুৰি আহি এতিয়া এখন কেণ্টিনতে সোমাইছোঁ খাবলৈ দুপৰীয়া আহাৰ বেক কেমেৰা কৰি দেখাইছোঁ কেণ্টিনখনৰ ভিতৰখিনি খানা আহি গ'ল ইয়াত ৰুটি আছে ভাত দাইল পনীৰ চব্জি আৰু ৰাইতা দুপৰীয়া আহাৰ আমাৰ খাই কৈ গাড়ীত বহিলোহি তেতিয়াহে ভাল লাগিছে এ চিটো লওঁতে অকণমান যি গৰম দেলহিত বা কষ্ট পাই গৈছোঁ অ' মৌ গৰম কেনেকুৱা পাইছা দেলহিত মই ভিডিঅ' ভাল পাওঁ দেই ভিডিঅ' কৰি থকাৰ কাৰণে আমাৰ মৌকনে কৈছে মই বোলে ভিডিঅ' ভাল পাওঁ ভিডিঅ' ভাল পাওঁ ন মই হয়নে এতিয়া আমি আপোনালোকক দেখাবলৈ গৈ আছোঁ ইণ্ডিয়া গেট ইণ্ডিয়া গেটৰ ভিতৰত এতিয়া বৰ্তমান সোমোৱা মানা আছে কাৰণ তাত কিবা কাম চলি আছে বাহিৰৰ পৰাই দেখাব লাগিব আৰু অকণমানকৈ মৌকন চাওঁ আকৌ উঠি দিয়া আকৌ শুই যোৱা আকৌ আকৌ শোৱা মৌকন মৌ অ মৌ চাওঁ আকৌ দিয়া মৌকন তোমাৰ পুতলাটো দেখাই দিয়াচোন অ মৌ তোমাৰ পুতলাটো দেখাই দিয়া পুতলা এফালে দেখাই দিয়া
আসা ভালকে তেনে কেন হয় ইমান পুতলা আছে কইটো কিয় কিনিলা বাবা মো কোন পুতলা মোজি পুতলা হে ই বসে তো মানু আজি ভিডিওটো আছিল ইমানেই আকৌ লগ পাম নতুন এটা ভিডিওৰ সৈতে আজিলৈ ধন্যবাদ।